It tumble down feature. Tumble down just feature. Just এটা ক্লিক কৰিলে হ'ল। ক্লিক কৰি দিয়াৰ লগে লগে তো গাড়ীখনৰ ব্ৰেকডাল ধৰিলো এই চাওক আৰু দুডাল পেডাল অনলি আৰু অকল ফুল ভৰিটো ইউজ হয় ইয়াত অকল ব্ৰেক পেডাল আছে আৰু এক্সেলেটাৰ পেডাল আছে আপোনালোকে স্পৰ্টছ কাৰবিলাক নিচিনা দেখিছে চাগে এনেকৈ দি পেলাই যায় হেৰি কৰে তো তেনেকুৱা টাইপতো হৈ যায় বেলেগ ধৰণৰ দেখা পায় আচ্ছা আচ্ছা ইয়াত যিখিনি এচিভেন্ট দিয়া আছে সেইখিনি এচিভেন্ট চাওক আপুনি মানে সোমাই যোৱা নিচিনা ধুনীয়াকৈ হয় মানে এইটো মানে একো অড দেখা নাপায় আৰু পাহাৰৰ পৰা নামোতে যদি আপুনি এই বাটনটো দবাই দিয়ে তেতিয়া কি হ'ব আপোনাৰ গাড়ীখন কেতিয়াও অভাৰ স্পীড নহয় গাইজ কি খবৰ সকলোৰে ভাল বুলি আশা ৰাখিছোঁ এণ্ড ৱেলকাম বেক টু দিছ ইউটিউব চেনেল কৌশিক চেনেল ব্লগ সদায় নিচিনাকৈ আজি মই মটোভ্লগিঙৰ পৰা আৰম্ভ কৰিছোঁ তো ফ্ৰেণ্ডছ আজি হ'ল 14 তাৰিখ ভেলেণ্টাইন্স ডে ক'ব গ'লে আজি এটা ভাল দিনো আজি এটা বেয়া দিনো আজি ব্লেক ডে অফ ইণ্ডিয়া ব্লেক ডে কেলে পুলৱামা এটেক যি হৈছিলে তেওঁলোকৰ কাৰণে শ্বহীদসকলৰ কাৰণে সকলোকে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলোঁ আৰু তেওঁলোকৰ যাতে আত্মাই শান্তি পাওক আৰু আজি আমি গৈ আছোঁ কিয়া শ্ব'ৰুম তেজপুৰ তো কিয়া শ্ব'ৰুমত কি আছে আপোনালোকে থাম্বনেইলটো দেখি নিশ্চয় গম পালে তো বলক আমি ডাইৰেক্ট লগ পাইছোঁ আপোনালোকক শ্ব'ৰুমত এতিয়া ফ্ৰেণ্ডছ কিয়া কাৰেন্সৰ এতিয়া অপেনিং চেৰেমনি ষ্টাৰ্ট হ'ব অলৰেডি জ্বলোৱা হৈ গ'ল চাকি তাকি আৰু থেংক ইউ কিয়া মটৰ্ছ তেজপুৰ বহুত বহুত ধন্যবাদ মোক এনেকৈ ইনভাইট কৰাৰ কাৰণে আৰু বলক এতিয়া আমি গাড়ীখন চাওঁ ইন 3, 2, 1 গো सजना जी मैनू छड़ के नहीं जाना कदी झूठे वादे सही दिल से निभाना कदी लंबी रातें सही ख्वाब तो दिखाना कदी मैं हूँ तारा तेरा चांद बन जाना कदी परदेसी तेनों जरा जिस्म का शौक नहीं दिल दीवाने तेनों बेवफा का रोग नहीं कुड़ियों दा मेला कुड़ी नाल तेरी मौज नहीं तू ही है रब সো এতিয়া মোৰ পেকেট লাইন্স আহি গ'ল সো ৰাইজ আজি মই আছোঁ কিয়া শ্ব'ৰুম তেজপুৰ মেৰিডিয়ান মটৰ্ছত আৰু এতিয়া মাতিছিলে ইব্ৰাহিমে তো এয়া হ'ল ইব্ৰাহিম আৰু মোৰ নামটো সন্দীপ দাস এতিয়া গাড়ীখনৰ কথা কৈ দিব গাড়ীখনৰ অলৰেডি আপোনালোকে আনবক্সিংটো দেখিলে তো গাড়ীখনৰ বিষয়ে গোটেইখিনি কৈ দিব আপোনালোকে জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকক তো এতিয়া চাহো দিলে সো ফ্ৰেণ্ডছ এতিয়া কামিং টু দ্য এক্সটেৰিয়ৰ তো এইখন হ'ল কিয়া কাৰেন্স 2022 নতুন গাড়ী ওলাইছে আৰু এইখন ৰিক্ৰিয়েশ্যনেল ভেহিকল বুলি কয় ইয়াৰ গাড়ীখনৰ লুকটো চাওক আপুনি বহুত ধুনীয়া এট্ৰেক্টিভ লুক দিছে তো ইয়াৰ লাইটকেইটা চাওক একদম পূৰা ডে টাইম লাইন এইটো ডুৱেল শ্বেপত এটা আছে আৰু এইখিনি গোটেই একদম ক্ৰ'ম লাইনিং আৰু ইয়াত গ্ৰিলটো নাই গ্ৰিলটো একদম তলত দিয়া আছে এইফালে চাওক গ্ৰিলটো তলত দিয়া আছে অ'কে তো ইয়াত LED ছেটআপ আহিছে 3টা LED ছেটআপ এইফালে লগতে DRL এইটো ক্ৰিষ্টেল ক্লিয়াৰ এটা জুৱেল শ্বেপত এটা DRL হয় আৰু ছাইডত চাওক এইখিনি ORVM ইণ্ডিকেটৰ গোটেইখিনি আছে তো অ'কে আৰু এতিয়া এইখিনি চাওক ইয়াত আছে 17 ইঞ্চ এলয় হুইল 4 ডিস্ক উইথ 4 ডিস্ক আৰু এতিয়া পিছফালে চাওক পিছফালৰ এক্সটেৰিয়ৰ লুকছো আপোনালোকক এনেকুৱা দেখাই দিছোঁ তো ইয়াৰ টেইল লেম্পখিনি এনেকুৱা আৰু চি শ্বেপত আছে আৰু ইয়াত গোটেইখিনি LED অল LED আৰু ইয়াত কিয়াৰ লগতো চাওক কিয়াৰ লগতো বহুতখিনি চেঞ্জ হ'ল আগৰ লগতকৈ তো ইয়াত কিয়াৰ বেজিং দিয়া আছে কাৰেন্সখিনি চাওক এইখিনি ক্ৰ'ম লাইনিং দিয়া আছে আৰু এইফালে চেঞ্চৰ দিয়া আছে চাৰিটা পাৰ্কিং চেঞ্চৰ তলত দিয়া আছে এক্সজষ্টটো এটা এক্সজষ্টে আছে ইয়াত তো বাকী আপোনালোকক দেখাই দিছোঁ এইখিনি ডিফগাৰ লেন্স আৰু এইখিনি এডাল ৰিয়াৰ ৱাইপাৰ তো ইয়াত দিয়া আছে এটা হাই ষ্টপ মাউণ্ট লেম্প আৰু এইফালে দিয়া আছে চাৰ্ফিন এণ্টেনা এডাল ৰুফৰেলডাল ফাংচনেল নহয় কিন্তু ইয়াত ক্ৰ'ম লাইনিং দিয়া আছে এইফালে ক্ৰ'ম লাইনিং আৰু ইয়াত চাওক এইখিনি ড'ৰ বাৰ্ছখিনি গোটেই এইখিনি ক্ৰ'ম এইফালে ৰিকুৱেষ্ট চেঞ্চৰ দিয়া নাই সিটো চাইডে ৰিকুৱেষ্ট চেঞ্চৰ দিয়া আছে তো এইখিনি চাওক গোটেই একদম ক্ৰিষ্টেল ক্লিয়াৰ এখন গোটেই ফুল ব্লেক এক্সটেৰিয়ৰ কাৰেন্সৰ এতিয়া মোৰ চাবিটো আহি গ'ল হাতত আৰু এতিয়া গাড়ীখনৰ কি ফিচাৰ আছে এইটো লক বাটন এইটো আনলক বাটন এইটো হোল্ড কৰি থাকিলে গাড়ীখন ৰিম'ট অপেনাৰ আছে আৰু লগতে ইয়াত ইঞ্জিন ষ্টাৰ্টিং ইয়াৰ পৰা অন কৰিব পাৰি মানে বাহিৰৰ পৰা আপুনি যেতিয়া এইখন গাড়ী হ'ল এখন 7 ছিটাৰ MPV নহয় SUV নহয় তো এইখন ৰিক্ৰিয়েশ্যনেল ভেহিকল বুলি কৈছে কিয়াই তো গাড়ীখনৰ এক্সটেৰিয়ৰ লুকটো এবাৰ দেখাই দিছোঁ আপোনালোকক আৰু ভিতৰ আৰু এটা কৈছোঁ আপোনালোকক ইয়াত ফ্ৰণ্ট চেঞ্চৰ আছে এইফালে ফ্ৰণ্ট চেঞ্চৰ দিয়া আছে আৰু এয়া চাওক এইটো LED ফগ লেম্প দিয়া আছে তলটো LED ফগ লেম্প এইফালে গ্ৰিল এইখিনি গোটেই ক্ৰ'ম লাইনিং
গাড়ীখন পুৰা জবৰদস্ত বনাইছে দেখিবলৈ তো ফ্ৰণ্টত এইটো দিয়া আছে কিয়াৰ লোগো তো ফ্ৰেণ্ডছ এতিয়া মোৰ লগত আছে সন্দীপ দা আৰু সন্দীপ দা ইয়াৰে কিয়াৰে এজন সেলছ পাৰ্সন আৰু তেওঁ কৈ দিব গাড়ীখনৰ বিষয়ে অলপমান আৰু গাড়ীখনৰ স্পেচিফিকেশ্যন কিবা আছে কি আছে নিশ্চয় মই কৈ আছোঁ এইখন গাড়ী একচুৱেলি কিয়াৰ 6 নম্বৰ প্ৰডাক্ট ইণ্ডিয়া ইয়াৰ আগত ইণ্ডিয়া ইয়াৰ আমাৰ 3টা প্ৰডাক্ট ইণ্ডিয়াত চলি আছে আচ্ছা আচ্ছা এইখন হৈছে ফুল্লি ফেমিলি অৰিয়েণ্টেড গাড়ী হিচাপে লঞ্চ কৰা হৈছে এখন MPV আৰু এইখন এইটো আহিব আপোনাৰ ধৰক ইঞ্জিন অপশ্যন 3টাৰ লগত আচ্ছা আচ্ছা এটা 1.5 পেট্ৰল এটা 1.5 and 1.4 টাৰ্বো পেট্ৰল আৰু এটা 1.5 ডিজেল এই 3টা ভেৰিয়েণ্টত আহিব আৰু ইয়াৰ মধ্যে স্পেচিফিক কথা এটা ক'ব যাওঁ মানে সেফটিটো মেইন আমাৰ ইয়াত ৰাখা হৈছে যেহেতু বেছ মডেলৰ পাই আপোনাৰ যদি একেবাৰে আপুনি বেছ মডেলটো লয় ইয়াৰ কাৰেঞ্জৰ তো কাৰেঞ্জৰ বেছ মডেলটো 6টা এয়াৰবেগ আপুনি 6টা এয়াৰবেগ ইয়াতে তো এইটো ফাৰ্ষ্ট টাইম এনেকুৱাখন গাড়ী আহিছে তো য'ত বেছ মডেলৰ 6টা এয়াৰবেগ আছে আৰু এনে বেছ মডেলৰ প্ৰাইচ ভেৰিয়েণ্টটো এতিয়া আহিছে নেকি মানে নাই এতিয়ালৈকে আমাৰ প্ৰাইচ ৰিভিল হোৱা নাই কালি ৰাতিপুৱা আমাৰ প্ৰাইচটো আমি পাম তাৰপিছত আমি জনাব পাৰিম সকলোকে প্ৰাইচটো কিমান আহিব কি নাহে আচ্ছা অহাকালি মানে 15 তাৰিখে ইয়াৰ প্ৰাইচটো ৰিভিল হৈ যাব আপোনালোকে জানিব পাৰিব তলত ডেছক্ৰিপশ্যনত অলৰেডি তেতিয়ালৈকে প্ৰাইচ আহি যাব চাগে হয় কাৰেঞ্জ গাড়ীখন কিয়া কাৰেঞ্জত আচ্ছা আচ্ছা বেছ মডেলটো টপ মডেল সবতে 4টা চকাতে ডিছ ব্ৰেক থাকিব 4টা চকাতে ডিছ ব্ৰেক থাকিব সেফটিত এবাৰ বহুতখিনি ধ্যান দিছে কিয়াই তো সেইটো এটা বহুত ভাল কথা আৰু এতিয়া বলক আপোনালোকে এক্সটেৰিয়ৰখিনি দেখিলোৱে এতিয়া ইণ্টেৰিয়ৰখিনি দেখাওঁ বলক তো আপোনালোকক এটা কথা কৈ দিছোঁ ইয়াৰ গাড়ীখনৰ টায়াৰ চাইজটো হ'ল R205/65 R16 মানে উইথটো হ'ল 205/65 আৰু R16 মানে এলয় হুইলটো 16 ইঞ্চৰ এলয় হুইল এটা আৰু ইঞ্জিন অপশ্যনটো কিয়া চেলছৰ যোনকেইটা ইঞ্জিন অপশ্যন সেইকেইটা ছেমেই তো এতিয়া আমি ভিতৰলৈ যাওঁ এতিয়া আমি ভিতৰলৈ সোমাই আহিলোঁ ফাৰ্ষ্ট অফ অল তো গাড়ীখন চাওক এতিয়া এনেকুৱা টাইপৰ আৰু ভিতৰৰ ইণ্টেৰিয়ৰটো চাওক বহুত ধুনীয়া লাগিছে একদম আনাডাৰ লেভেলৰ এইটো চাওক একদম পিয়ানো ব্লেক ফিনিছ আই থিংক পিয়ানো ব্লেক ফিনিক্স আৰু ইয়াৰ যোনটো লাইন ৰুফ লাইনটো এনেকুৱা এটা বঢ়িয়া ডিজাইন দিছে এইটো টপ মডেল ন এখন টপ মডেল হয় আচ্ছা আচ্ছা এখন টপ মডেল হ'ব আপোনাৰ লাক্সাৰী প্লাছ এখন হ'ব লাক্সাৰী প্লাছ তো লাক্সাৰী প্লাছত আপোনালোকে দেখিছে পেডেল শিফটাৰ আহি আছে ইয়াত প্লাছ মাইনাছ যেহেতু এইটো অটোমেটিক ভেৰিয়েণ্ট কাৰণে এখন এইটো পেডেল শিফটাৰ থাকিব আচ্ছা আচ্ছা ভেন্টিলেটেড সিট আছে নেকি ভেন্টিলেটেড সিট আছে ড্ৰাইভাৰ আৰু কো ড্ৰাইভাৰ দুটা ভেন্টিলেটেড সিট আৰু ইয়াত আৰু এটা ফিচাৰ্ছ মই আপোনাক ক'ব বিচাৰিছো ইয়াত হ'ল আপোনাৰ যেটো ইয়াত আপুনি দেখা পাইছে এই সিম্বলটো এইটো হৈছে ডাউন হোল এসিষ্ট ইয়াৰ কাম এইটো হ'ব সাপোজ আপুনি কিবা পাহাৰত গৈছে পাহাৰৰ পৰা নামুতে যদি আপুনি এই বাটনটো দবাই দিয়ে তেতিয়া কি হ'ব আপোনাৰ গাড়ীখন কেতিয়াও অভাৰ স্পীড নহয় আপুনি যদি মানে বোলে নাই মই আৰামত নামিম বা তেনেকুৱা যদি কিবা বিচাৰিছে আপুনি জাষ্ট এই সুইচটো এবাৰ দবাই দিলে হ'ল এবাৰ দবাই দিয়াৰ লগে লগে তেখেতে আৰু মানে গাড়ীখনে নিজে গম পাব যে মোক ডাউন হোল যেহেতু এক্টিভেট কৰিব দিছে গাড়ীখন নিজে নিজে ব্ৰেক লগাই লগাই লাহে লাহে নামি থাকিব এইটো এটা সেফটি ফিচাৰ তো এবাৰ কিয়াই বহুত ধ্যান দিছে সেফটিৰ ওপৰত ইয়াত মানে ষ্টিয়াৰিংডাল মোৰ বহুত ভাল লাগিছে কাৰণ লেডাৰ গোটেইখিনি লেডাৰ ফিনিছ আৰু ইয়াত ক্ৰুজ কণ্ট্ৰল আছে এইখিনি ক্ৰুজ কণ্ট্ৰল ভইচ কমাণ্ড আছে ভইচ কমাণ্ড কিমানটা কমাণ্ড কিবা লেংগুৱেজ এতিয়ালৈকে আমাৰ যিখিনি ভইচ কমাণ্ড আছিলে সেইখিনি বহুত মানে মিনিমাল আছিলে বহুত লিমিটেড আছিলে এতিয়া আপুনি ভইচ কমাণ্ডত আপুনি সিটৰ ভেন্টিলেশ্যনৰ পৰা আৰম্ভ কৰি আপুনি ক'লে যাব ডেষ্টিনেশ্যন কোৱালৈকে আপুনি গোটেইখিনি জাষ্ট ভইচ কমাণ্ড দি এবাৰ কৈ দিলে হ'ল তেখেতে আপোনাক গাইড কৰি দিব এইটো এটা বহুত ভাল ফিচাৰ আপোনালোকে যে দেখিলে তো ইয়াছ কিয়াৰ হৰ্ণটো শুনক মই হৰ্ণটো মই বহুত ভাল পাওঁ ইয়াছ এইটো হৰ্ণত মানে পাব্লিক ডিৰেকশ্যনবিলাক অলপ ভাল হয় নিশ্চয় আৰু ইয়াৰ 10.21 ট্ৰান্সডিউচন আৰু ইনবিল্ট নেভিগেশ্যন আছে ন ইনবিল্ট নেভিগেশ্যন আহি যায় ইয়াত তো ভিতৰৰ এইখিনি চাওক আৰু টাচ ফ্লুইডিটিটো মই ভালে পাইছোঁ আৰু আপোনালোকৰ মিউজিক চিষ্টেমটো এতিয়া শুনাম এতিয়া চাওক এইখিনি এ চি ৰেছপন্সখিনি এতিয়া কুলিংখিনি এনেকুৱা ন ইয়াতে আহে ইয়াত টেম্পাৰেচাৰটো আপ ডাউন কৰিব পাৰি আপোনালোকে ৰিয়াৰ ফ্ৰণ্ট ডিফগাৰ দুয়োখিনি ইয়াত ওৱান টাচত হৈ যায় মানে ফিজিকেল কি হিচাপে নহয় টাচ জাষ্ট টাচ আৰু আপুনি ইয়াত এটা বস্তু লক্ষ্য কৰিব এতিয়ালৈকে আপুনি যিমানখিনি গাড়ী চাইছে হয় বেলেগ ধৰণৰ দেখা পায় কিন্তু ইয়াত যিখিনি এচি ভেণ্ট দিয়া আছে সেইখিনি এচি ভেণ্ট চাওক আপুনি মানে সোমাই যোৱা নিচিনা ধুনীয়াকে হয় মানে এইটো মানে একো অড দেখা নাপায় আৰু এটা ফ্লুইডিক তাৰমানে টাচ এটা দিয়াৰ নিচিনা হৈছে আৰু ইয়াত আৰু এটা কথা এম্বিয়েন্ট লাইটছ ইয়াত দেখা পাইছে নিশ্চয় ইয়াত 64টা এম্বিয়েন্ট লাইন আছে বুলি শুনাৰ মতে 64 কালাৰৰ এম্বিয়েন্ট লাইটছ আপুনি ইয়াত দেখা পাব আৰু লগতে প্লাছ আপোনাৰ ড্ৰাইভিং মোড হিচাপত যেহেতু ড্ৰাইভিং মোড দিয়া আছে চাওক ড্ৰাইভিং মোড যদি মই দবাই দিওঁ 3টা মোড আছে এটা হ'ল ইকো ইয়াত আপুনি ইকনমিকত চলাব পাৰিব আৰু ইয়াত আপোনাৰ ফিউল এফিচিয়েঞ্চি সদায় ভাল ন নিশ্চয় এটা নৰ্মেল যিটো আমি সদায় মানে ৰেগুলাৰ বেচিছত আমি ইউজ কৰোঁ নৰ্মেল আৰু এটা হ'ল স্পৰ্টছত আমাৰ পাৰফৰ্মেঞ্চ বেছি ভাল হ'ব আৰু ইয়াত মানে অকণমান আমি মাইলেজ লৈ পেলাই অকণমান হেৰি কৰিব লাগিব
ঠিক আছে ইয়াত যেতিয়া আমি এইখিনি বণ্ডত আমি যেতিয়া চলাম গাড়ীখন তেতিয়া লগে লগে আমাৰ এই যিটো এম্বিয়েন্ট লাইট আছে সেইটো চেঞ্জ হৈ যাব আৰু এটা মই ফিচাৰ গম পাইছো ইয়াত ওয়্যাৰলেছ চাৰ্জাৰ আছে নিশ্চয় ইয়েস তো এতিয়া মোৰ ওয়্যাৰলেছ আজিকালি দিয়া নাই বাৰু কিন্তু ইয়াত চাওক ইয়াত ভৰাই দিলো ইয়েস তো চাৰ্জিং ষ্টাৰ্ট হৈ গ'ল 67% চাৰ্জ ইয়াত দেখিছে এইটো অট'মেটিক গিয়াৰ বক্স ইয়াত PNRD এইখিনি গোটেইখিনি আছে তো এতিয়া মই এবাৰ ষ্টাৰ্ট কৰি দেখাম গাড়ীখনৰ অকল ব্ৰেক পেডাল আছে আৰু এক্সেলেটাৰ পেডাল আছে আপোনালোকে স্পৰ্টছ কাৰবিলাক নিশ্চয় দেখিছে চাগে এনেকৈ দি পেলাই যায় হেৰি কৰে তো তেনেকুৱা টাইপতো হৈ যাব ইয়াত নহ'লে আপুনি ডাইৰেক্ট মানে অট'মেটিক চলাব পাৰিব তো গাড়ীখনৰ ব্ৰেকডাল ধৰিলোঁ এই চাওক আৰু দুডাল পেডাল অনলি আৰু অকল ফু ভৰিটো ইউজ হয় ইয়াত অট'মেটিক গাড়ীত তো এতিয়া ষ্টাৰ্ট কৰিলোঁ ওকে তো গাড়ীখন চাওক ষ্টাৰ্ট হৈ গ'ল আৰু ইঞ্জিন ৰিফাইনমেণ্টটো মই শুনি মানে বহুত ভাল পাইছোঁ ভিতৰলৈ নইজ নাই একদম ইঞ্জিন ৰিফাইনমেণ্টটো ভাল হয় আৰু ইয়াৰ ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰো চাওক এনেকুৱা টাইপৰ অকণমান ফুল ডিজিটেল ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰ ইয়াত একদম ইনফৰমেশ্যনখিনি আহি যায় তো ইয়াত দেখিছে ভলিউম আপ ডাউন কি এইবিলাক কিয়াৰ ভাল লাগিছে আৰু গাড়ীখন তো এইফালে বাওঁফালে আছে আপোনালোকৰ অট'মেটিক ৱাইপাৰ আৰু এইফালে আছে সোঁফালে অট'মেটিক হেডলাইট তো এতিয়া এবাৰ ষ্টাৰ্টটো অফ কৰি দিম বাৰু ইয়াত ট্ৰেকশ্যন কণ্ট্ৰল ছুইচ আছে আৰু এইফালে আপোনাৰ লক আনলক তাৰপিছত ইয়াত আপোনাৰ ইয়াতে এডজাষ্ট কৰিব পাৰি ইয়াৰ ভিউখন ইয়াত এডজাষ্ট কৰিব পাৰি 4টা পাৱাৰ উইণ্ড'জ এটা ওৱান টাচ আপ ডাউন ড্ৰাইভাৰ চিট অকল ড্ৰাইভাৰ ডোৰটো ওৱান টাচ হয় বাকীখিনি ওৱান টাচ নহয় আপোনালোকৰ এইটো চাওক ছাইড লুকছটো দেখিছে কি ধুনীয়া লাগিছে আৰু এইফালে হাৰ্ড প্লাষ্টিক অলপ ইউজ কৰিছে এইফালে এইটো কি হয় এইটো চাউণ্ডৰ উফাৰ এইটো চাব উফাৰ টোটেল স্পীকাৰ কেইটা আছে টোটেল ইয়াত আপোনাৰ আছে 8টা টোটেল 8টা স্পীকাৰ থকা এখন গাড়ী আৰু ব'ছ স্পীকাৰ ন ইয়াত য়েছ তো ইয়াত আপোনালোকে দেখা পাইছে চাগে ভালকৈ দেখাই দিছোঁ লাইটত ব'ছ বেজিং আছে ইয়াত আৰ্মৰেষ্ট আছে আৰ্মৰেষ্টটো শ্লাইডিং নহয় ন শ্লাইডিং নহয় কিন্তু ইয়াত ফোন এটা থ'ব পাৰিব আৰু কিবা কিবি থ'ব পাৰিব ইয়াত চব ষ্ট'ৰেজখিনি ভালখিনি ষ্ট'ৰেজ আছে এইটো কিহৰ চুইচ এইটো ইয়াত যিটো ভেণ্ট আছে সেইটো এচি ভেণ্ট ইয়াতো দিয়া আছে ড্ৰিংকছ যদি আপোনালোকে ৰাখিব বিচাৰে ঠাণ্ডা কৰি তো ইয়াত ৰাখিলে হ'ল ঠাণ্ডা হৈ থাকিব ইয়াত ড্ৰিংকছো ইয়াত ঠাণ্ডা কৰিব পাৰিব আৰু ইয়াত গ্ল'ভ বক্সটো চাওক এইটো খালি কুল গ্ল'ভ বক্স নহয় বাকী ইয়াৰ এইখিনি মই ইণ্টেৰিয়ৰটো মই বহুতেই ভাল পাইছোঁ মোৰ এইটো ফোন চাৰ্জিং হৈ আছে চাগে আৰু যদি আপোনালোকে বিচাৰে বোলে মই ড্ৰিংকছ কিবা এটা ইয়াত ৰাখিম ইয়াতো ৰাখিব পৰা আচ্ছা এইফালেও আছে এইফালে কি ৰাখিব পৰা অ'কে তো এতিয়া আমি পিছফালে যাওঁ বলক আৰু এইফালে চাওক এইফালে 3টা বটল ৰাখিব পাৰে এইটো হাইট এডজাষ্টেবল এইটোৱে মেনুৱেল হাইট এডজাষ্টেবল চিট আৰু ইয়াত আছে চিটকেইটা গোটেই লেডাৰ চিট চাইডলৈ গোটেই এয়াৰবেগ আছে এইফালে এয়াৰবেগ গোটেই একদম ফুল ছেফটি আৰু এইফালে হাইট এডজাষ্ট কৰিব পাৰে মানে গাড়ীখন আপোনাৰ ড্ৰাইভিং কৰাৰ সময়ত বহুতখিনি প্লেজাৰ হৈ যায় তো এতিয়া বলক পিছফালে যাওঁ তো কামিং টু দ্য বেক ইয়াত বেক চিটটো আটাইতকৈ বহুত ভাল ইয়াত চাওক স্মাৰ্ট পিউৰিফায়াৰ ইয়াৰ পিছফালৰ পৰা এইটো এডজাষ্ট কৰিব পাৰে আপোনালোকৰ পিছফালৰ চিটৰ পৰা ইয়াতো এইটো এচি ভেণ্ট দিয়া আছে এচি ব্লোৱাৰ স্পীডটো ইয়াৰ পৰা আমি কণ্ট্ৰল কৰিব পাৰোঁ এচি ভেণ্টকেইটা আমাৰ ইয়াতে দিয়া আছে ইয়াত চাওক এচি ভেণ্টকেইটা ইয়াত দিয়া আছে মানে বহুতখিনি গাড়ীত নৰ্মেলি পিছফালে এইকণে থাকে ইয়াত ওপৰলৈ দিয়া আছে পিউৰিফায়াৰটো এইফালে ছাইডলৈ দিয়া আছে ভাইৰাছ প্ৰটেকশ্যন বেলেগ মডো ইউজ কৰিব পাৰি ইয়াত নিশ্চয় ডিছপ্লে মডো ইউজ কৰিব পাৰি এইফালে দিয়া আছে এখন পাৰ্চেল ট্ৰেখন খুলি দিয়ক পাৰ্চেল ট্ৰে এখন দিয়া আছে এফালে কাপ এটা ৰাখিব পাৰে মানে ফ্লাইটত যেনেকৈ যায় আপুনি তেনেকৈ যাব পাৰে ঠিক তেনেকৈ যাব পাৰে আৰু এইটো অ'কে আহিছে তো ইয়াত চাওক এনেকৈ আৰ্মৰেষ্টটো একদম পূৰা কমফৰ্টেবল জাৰ্ণি আৰু একদম ফ্লাইটৰ জাৰ্ণি বিজনেছ ক্লাছ টাইপৰ ইয়াত 2টা কাপ হোল্ডাৰ দিয়া আছে আৰু এইখিনি পিছফালে গোটেই একদম লেডাৰ চিটছ তো আপোনালোকে বহি খুব আৰাম পাব দেই ইফালে ৰিডিং লেম্প দিয়া আছে 2টা LED ৰিডিং লেম্প আৰু এটা বস্তু দেখাইছোঁ ছানৰুফ তো ইলেক্ট্ৰিক ছানৰুফ আছে ইয়াত ইমানটো এৰিয়া গোটেই পেনাৰমিক ছানৰুফ নহয় হ'লেও ছানৰুফখন থাকিলে ভাল লাগে আৰু নিশ্চয় লুকছটো তো মানুহে সৰু পোৱালি হওক যা কিবা কিবি বাহিৰলৈ ওলাব পাৰে আৰু ইয়াত চাওক আপুনি 2টা চাৰ্জিং হেৰি দিয়া আছে আৰু মোবাইলটো হোল্ড কৰিবৰ কাৰণে ইয়াত ঠাই দিয়া আছে লাইটটো জ্বলাই দিওঁ মোবাইলটো হোল্ড কৰিবৰ কাৰণে ইয়াত ঠাই দিয়া আছে আৰু চাৰ্জিঙৰ কাৰণে 2টা USB C পৰ্ট দিয়া আছে আৰু ইয়াতে কিবা কিবি থ'ব পাৰিব সৰু পৰা ষ্ট'ৰেজ আপুনি ইয়াত ৰাখিব পাৰে বস্তুখিনি ৰাখিব পাৰে চিটকেইটা বহি ভাল লাগিছে আৰু এইফালে ছাইডলৈ চাওক এইফালে ষ্ট'ৰেজ আছে এইফালে এম্বিয়েণ্ট লাইটিংটো ইয়ালৈকে জ্বলি থাকে তো এইটো বহুত ভাল আৰু এইটো চাওক ছানছেট য়েছ তো গৰম দিনত এইটো বহুত এটা ভাল ফিচাৰ ছানছেটখন লাগে যিহেতু বহুত দূৰত হয় আৰু পিছফালে থাৰ্ড ৰ'লৈ যাওঁ এতিয়া আমি তো এতিয়া বলক আমি থাৰ্ড ৰ'লৈ যাওঁ
থাৰ্ড ৰ'লে চাব ইয়াত ওৱান টাচ ফিচাৰ এটা আছে, কি বুলি কয়? এইটো টাম্বল ডাউন ফিচাৰ। টাম্বল ডাউন ফিচাৰ আপুনি জাষ্ট এটা ক্লিক কৰিলে হ'ল। ক্লিক কৰি দিয়াৰ লগে লগে আপুনি ধুনীয়াকৈ ভিতৰলৈ যাব পাৰিব। তো অ'কে, তো মোৰ হাইটটো হ'ল 5 ফুট 6 ইঞ্চি আৰু ইমানখিনি লেগ স্পেচ আছে, মানে দুজন মানুহ পিছফালে আৰামছে বহিব পাৰে মানে মই ঠিকে পাইছোঁ। আৰু ইয়াৰ হেডটো নালাগে, হেডৰুম বহুত বেছি আছে। যিহেতু আমাৰ যিখিনি আমাৰ হেৰি হয় হেডৰেষ্ট হয় সেইটো সেইখিনি এডজাষ্টেবল, তো আমি আৰামত বহি ট্ৰেভেল কৰিব পাৰোঁ। য়েছ, হেডৰেষ্টটো এডজাষ্টেবল আৰু পিছফালেও ৰিডিং লেম্প দিয়া আছে, সেইটো এটা মই বহুত ভাল বস্তু পাইছোঁ। মানে পিছফালেও কেতিয়াবা লাগেতো বস্তু তলত পৰিলে। আৰু থাৰ্ড ৰ'লৈকে আপোনালোকে ভালকৈ মানে 6জন মানুহ আৰামছে জাৰ্ণি কৰিব ধুনীয়াকৈ, 6জন 7জন ধুনীয়াকৈ যাব পাৰে। 6 ছিটাৰ 7 ছিটাৰ যিহেতু দুটা অপশ্যন আছে। আৰু লগতে আপুনি আৰু এটা বস্তু চাওক, মানে থাৰ্ড ৰ'টো আপুনি বটল হোল্ডাৰ আছে আৰু চাৰ্জিং আছে, USB-C পৰ্টৰ চাৰ্জ ইয়াতো দিয়া আছে, বোথ চাইড দিয়া আছে। চাওক AC ফেন এইফালেও দিয়া আছে। ইয়াৰ পৰা অকণমান গ্লাছ এৰিয়াটো ইমানখিনি, আৰু পিছফালে চাওক, পিছফালেও এনেকুৱা ভিউটো অকণ দেখা পাব। তো ইয়াৰ পৰা পিছফালৰ পৰা আপোনাৰ ইণ্টেৰিয়ৰটো এবাৰ চাই লওক। তো বস্তু এটা দেখাম আপোনালোকক, ওৱান টাচ এইটো টাম্বল ফিচাৰ। আমি ধুনীয়াকৈ বাহিৰলৈ ওলাব পাৰিম, বাহিৰলৈ ওলাই যাব পাৰে। এইটো খালি সৰু পোৱালিৰ কাৰণে, সৰু পোৱালি খেলি নাথাকিলে আছে, বুঢ়া মানুহ দিয়াৰ লগে লগে খুলি যাবতো। বুট স্পেচটো এবাৰ দেখাই দিওঁ ৰাইজক। তো এতিয়া লাষ্ট আহিলোঁ আমাৰ বুট স্পেচলৈ। পিছফালে চাওক লেম্পখিনি বহুত ধুনীয়া লাগিছে, আৰু এইটো ব্ৰেক মাৰিলে হেডলৈকে জ্বলি যাব নেকি? নাই, এইটো ৰিফ্লেক্টৰ হয়। বাহিৰৰ পৰা মানে পিছফালৰ পৰা গাড়ী এইফালে পোহৰটো পৰাৰ লগে লগে বস্তুটো জিলিকি যায়, গোটেইটো জ্বলাৰ নিচিনা দেখি। গোটেইটো জ্বলাৰ নিচিনা দেখি। তো এতিয়া পিছফালে বুট স্পেচটো আপোনালোকক দেখাই আছোঁ, এইটো অট'মেটিক ব্ৰেজিং। বুট স্পেচটো 7 ছিটাৰ গাড়ীত ইমান নাথাকেও, হ'লেও মানে ইয়াত কিমানমান লিটাৰ আছে এইটো যদি আমি ৰটো হেৰি কৰি লওঁ, ইয়াত আপোনাৰ 216 লিটাৰ আছে। 216 লিটাৰ বুট স্পেচ দিয়া আছে, আৰু স্পেয়াৰ টায়াৰটো ইয়াতে আছে, ইয়াৰ পৰা আপুনি হেৰি কৰিব পাৰে। ইয়াৰ পৰা একদম ভিতৰত আছে স্পেয়াৰ টায়াৰটো, তেনেকৈ উলিয়াব পাৰে। আৰু যদি আপোনাৰ বুট স্পেচ বেছি লাগে তেতিয়াহ'লে আপোনাৰ জাষ্ট কৰিবলগীয়া এটাই কাম আছে। আপুনি জাষ্ট চিট দুটা পূৰা ফ্লেট হৈ যায়, ফুল ফ্লেট। কাৰেণ্টছৰ এইটো বস্তু মই ভাল পাইছোঁ। পিছফালৰ থাৰ্ড ৰ'টো পূৰা ফ্লেট হৈ যায়। আপোনালোকে যদি বস্তু বেছি লোৱাৰ আছে, এইটো 500 লিটাৰমান বুট স্পেচ হৈ যাব ন আৰামছে। নিশ্চয় 500 লিটাৰ বুট স্পেচ আৰু লং জাৰ্ণি বঢ়িয়া। আৰু তো এইখন মাৰি দিব পাৰিব। ইয়াত খালি ইলেক্ট্ৰিক টেইল গেট দিয়া নাই, কিয়া কানেক্টেড কাৰ ফিচাৰ। আৰু ইয়াত দিয়া আছে ইলেক্ট্ৰস্কপিক IRVM মিৰৰ। ইয়াত SOS একেটা কিয়া কানেক্ট ফিচাৰ আছে। হোৱাইট কালাৰ ৰিডিল লেম্প LED দিয়া আছে। আৰু য়েছ, এইটো হ'ল ছানগ্লাছ ধুনীয়াকৈ ইয়াত থ'ব পাৰিব। চ' ফ্ৰেণ্ডছ, এতিয়া আমি আকৌ ভিতৰলৈ আহিলোঁ। লাষ্ট আপোনালোকক শুনাইছোঁ ইয়াৰ মিউজিক ছিষ্টেমটো। আৰু কিয়াৰ এই কেৰেন্স গাড়ীখন ভাল ফেমিলি কাৰ হ'ব বুলি মই আশা ৰাখিছোঁ। আৰু হোপ এই গাড়ীখনে 4 ষ্টাৰ বা 5 ষ্টাৰ কিবা এটা আনক, মানে বিল্ড কোৱালিটি। কিয়াক কংগ্ৰেচুলেশ্যনছ। আৰু কোনোবাই যদি ফেমিলি কাৰ বিচাৰিছে 6 ছিটাৰ 7 ছিটাৰ আৰু ছেফটি থকা, এইখন গাড়ী মই প্ৰিফাৰ কৰিম। তো ৰাইজ, এনেকুৱা টাইম নতুন গাড়ী বাইকৰ বিষয়ে আৰু ছেকেণ্ড হেণ্ড গাড়ী বাইকৰ বিষয়ে জানি ছাবস্ক্ৰাইব কৰক মোৰ চেনেলটো কৌশিক ফ্ৰেণ্ডছ ব্লগ, আৰু লাইক শ্বেয়াৰ আৰু কমেণ্ট এটা কৰিব নাপাহৰিব। ধন্যবাদ। ইটছ ফ্ৰী, টোটেলি ফ্ৰী ৰাইজ।